মই ভাবিছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এই পদক্ষেপে এয়া বহুতো পৰিমাণে ৰোধ কৰিব আৰু যিয়ে পদক্ষেপ গ্ৰহণ কৰিছে তাৰ পৰা আমি বহুতো পৰিমাণে উপকৃত হ'ব পাৰিম বুলিয়ে মই ভাবোঁ আৰু এই পদক্ষেপটো লোৱাৰ বাবে মই অশেষ ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিম আৰু এনেকৈয়ে যেন আগলৈ আমাৰ অকল ছাত্ৰীসকলৰ বুলিয়ে নহয় ছাত্ৰ ছাত্ৰীসকলৰ সকলোলৈকে সুবিধা হোৱাৰ দৰে এনেকৈয়ে যে আঁচনি গ্ৰহণ কৰি থাকে মই চৰকাৰক তাৰ বাবেও অনুৰোধ জনাম আৰু এই আঁচনিৰ পৰা যে আমি বহুতো উপকৃত হ'ব পাৰিম বুলিয়ে মই ভাবিছোঁ আৰু এই আঁচনি গ্ৰহণ কৰাৰ বাবে মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ শৰ্মা ডাঙৰীয়াৰ চিন্তাত যিকেইটা আঁচনি ওলাইছে তাৰ ভিতৰত অৰুণোদয় আৰু বহুকেইটা আঁচনি আছে যিখিনি আঁচনি আপোনালোকে সততে কৈ থাকে কিন্তু মই ভাবোঁ আজি যিটো আঁচনি আমি উদ্বোধন কৰিবৰ কাৰণে আহিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি কৰিব সকলোতকৈ উৎকৃষ্ট আঁচনিৰ ভিতৰত সেইটো এটা নিযুত মইনা আঁচনি যি আঁচনিৰ কথা কৈছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই বহুতবাৰ ধন্যবাদ দিম মোৰ মুখ্যমন্ত্ৰী বুলি নহয় আমাৰ দলৰ মুখ্যমন্ত্ৰী বুলি নহয় এজন পিতৃ হিচাপে এজন প্ৰকৃত ৰাজনীতিক হিচাপে তেওঁৰ যিটো চিন্তা এই চিন্তাটো অত্যন্ত উৎকৃষ্ট চিন্তা যিটো নেকি আজিলৈকে ক'তো ক'ৰবাত হৈছে যদি মই নাজানো অসমত হোৱা নাছিলে নিযুত মইনা আঁচনিত তেওঁ ছাত্ৰীবিলাকক বিশেষকৈ মহিলা শিক্ষাৰ ক্ষেত্ৰত এটা এক ষ্টেপ আগত নিব বাল্যবিবাহ ৰোধ হ'ব পঢ়াৰ ক্ষেত্ৰত আগ্ৰহ বাঢ়িব আৰু সমাজখন এটা সুস্থিৰ অৱস্থালৈ আনিব মোক আজি তিতাবৰ দায়িত্ব দিছে তিতাবৰ 1219গৰাকী ছাত্ৰীয়ে আজি নিযুত মইনা আঁচনি পাব নিযুত মইনা আঁচনি মানে এক নিযুত যেতিয়ালৈকে হ'ব তেতিয়ালৈকে এই আঁচনিখন চলি থাকিব এতিয়া প্ৰায় 159,000 ছাত্ৰী আজি সমগ্ৰ অসমত এই আঁচনিৰ দ্বাৰা উপকৃত হ'ব আৰু অত্যন্ত ভাল লগা কথা এইটোৱেই যে ছাত্ৰীসকলৰ যিটো অৰ্থনৈতিক অৱস্থা সেই অৱস্থা ব্যতিৰেকে এই অনুষ্ঠানটো কৰিব খুজিছে মই ব্যক্তিগতভাৱে আৰু সমূহীয়াকৈও এজন মই বৰ সুখী আৰু মই বৰ অত্যন্ত ভাল পাইছোঁ এই অনুষ্ঠান নাই অনুভৱ আমাৰ খুব ভাল কাৰণ প্ৰত্যেকটো যোগাত্মক দিশত আমি সদায় মই বিশেষকৈ মই ব্যক্তিগতভাৱে মই ভাল কামৰ সদায় মই সদায় লগত মই লগত আছোঁ আমাৰ আজি ছাত্ৰ ছাত্ৰীসকলে বিশেষকৈ মোৰ এটা কথা ভাল লাগিছে যে গভৰ্ণমেণ্ট স্কুলত পঢ়া ল'ৰা ছোৱালীবিলাকে এই নিযুত মইনা আঁচনিটো পাব নিযুত মানে 1,000,000 এক নিযুত মানে 1,000,000 গতিকে আমাৰ তিতাবৰ সমষ্টিত 17খন বিদ্যালয় আছে তাৰে 1,291জনৰ তথ্য মোৰ হাতত আহিছে আৰু এই আঁচনিটোৰ মূলতঃ কথা হ'ল যে আমাৰ হায়াৰ ছেকেণ্ডেৰীত যি ছোৱালীবিলাকবিলাকে পঢ়িছে তেওঁলোকে মাহে 1,000 টকাকৈ পাব ডিগ্ৰী পঢ়াখিনিয়ে 1,250 টকাকৈ পাব আৰু যিখিনি মাষ্টাৰ ডিগ্ৰী তেওঁলোকে পাব পি জিখিনি তেওঁলোকে পষ্ট গ্ৰেজুৱেট যি পঢ়িব তেওঁলোকে মাষ্টাৰ ডিগ্ৰী পঢ়ক বা MBA পঢ়ক বা ল পঢ়ক যিয়ে পঢ়ে তাত তেওঁলোকে 2,500 টকাকৈ পাব মূলত কথাখিনি এইখিনি কিন্তু হায়াৰ ছেকেণ্ডেৰী বা ডিগ্ৰীত যদি কোনোবাই বিয়া বাৰুত সোমায় বিবাহ পাশত আবদ্ধ হয় তেওঁলোকে এইটো সুবিধাৰ পৰা তেওঁলোক বঞ্চিত হ'ব আৰু এটা কথা মোৰ ভাল লাগিছে এইটো কাৰণে যে যিহেতু আমাৰ চৰকাৰী স্কুলত পঢ়িবলৈ আমাৰ মানে ল'ৰা ছোৱালীবিলাকৰ অনীহা বিভিন্ন কাৰণত এইটো অসম চৰকাৰে পুনৰ তেওঁলোকে চেষ্টা কৰিছে ল'ৰা ছোৱালীক আকৰ্ষিত কৰিবৰ কাৰণে উপকৃত কৰিবৰ কাৰণে যে চৰকাৰী স্কুলত পঢ়া ল'ৰা ছোৱালীবিলাকে এই সুবিধা তেওঁলোকে গ্ৰহণ কৰিব পাৰিব গতিকে মই ছাত্ৰ ছাত্ৰীসকলক এই সুবিধা ল'বৰ বাবে মই চৰকাৰী স্কুলত পঢ়িবলৈ কৈছোঁ আৰু চৰকাৰী স্কুলৰ শিক্ষা কেতিয়াও বেয়া নহয় আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ অলপমান আমাৰ বেয়া কিন্তু হ'লেও আমি এতিয়া মই জনাবলৈ পাই সুখী হৈছোঁ যে আমাৰ 3খন স্কুলে ইতিমধ্যে 7 কোটিকৈ 3খন স্কুলে পাইছে আমাৰ মহিমাবাৰী স্কুলে পাইছে মাধৱদেৱ ছেমিনেৰীয়ে পাইছে তিতাবৰ আমাৰ টাউন আমাৰ যিখন হাইস্কুল পাইছে গতিকে এনেকৈ ধৰণে যদি আমি কাম কৰি যাওঁ তেতিয়া মই ভাবোঁ যে এটা সময়ত চৰকাৰী আমাৰ যিটো স্কুলৰ যিটো আন্তঃগাঁথনিবোৰ আমাৰ ভাল হ'ব আৰু আমাৰ চৰকাৰৰ এই সুবিধা গ্ৰহণ কৰি বিশেষকৈ আমাৰ যিবিলাক আমাৰ ছোৱালী এটা সময়ত গৈ তেওঁলোক মহিলা হ'ব সকলোৱে শিক্ষাৰ পোহৰ পাওক নিজৰ সংসাৰখন ভালকৈ তেওঁলোকে আগুৱাই নিয়ক নিজৰ ভৱিষ্যত প্ৰজন্মক তেওঁলোকে আৰু ভালকৈ আগুৱাই নিয়ক কাৰণ শিক্ষা নহ'লে আমি সদায় আমি অন্ধকাৰত থাকোঁ গতিকে মই এই বিষয়ে মই এটা মোৰ নিজৰ এটা মই অনুভূতি মই প্ৰকাশ কৰিছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ